হেল্ল' ৰিয়ন ৱেলকাম টু মাই চেনেল মই আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ গৈ আছোঁ কিদৰে স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে গণতন্ত্ৰ দিৱস বা গণৰাজ্য দিৱসৰ ওপৰত অতি সুন্দৰকৈ ভাষণ দিব পাৰে লেটছি নমস্কাৰ সন্মানীয় আজিৰ সভাৰ সভাপতি মহোদয় এইখন বিদ্যালয়ৰ অধ্যক্ষ মহোদয় শিক্ষক শিক্ষয়িত্ৰীসকল অভিভাৱকসকল আৰু মোৰ মৰমৰ ভাইটি ভণ্টি সকলো পোন প্ৰথমে তৰফৰ পৰা সকলোকে গণতন্ত্ৰ দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো লগতে মোক এই পবিত্ৰ দিনত ভাষণ দিয়াৰ সুবিধা প্ৰদানৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছো আজি আমি ভাৰতবৰ্ষৰ পয়সত্তৰতম গণতন্ত্ৰ দিৱস উদযাপনৰ বাবে একত্ৰিত হৈছো আজিৰ দিনটো ভাৰতবৰ্ষৰ ইতিহাসৰে এক গুৰুত্বপূৰ্ণ দিন আজিৰ দিনটোত ভাৰতবৰ্ষৰ সংবিধানখন কাৰ্যকৰী কৰা হৈছিল গণতন্ত্ৰ মানে দেশৰ জনসাধাৰণে দেশৰ উন্নয়নৰ বাবে নিজৰ ৰাজনৈতিক নেতা নিৰ্বাচনৰ অধিকাৰ আছে দেশৰ নাগৰিক হিচাপে আমিও ইয়াৰ বাবে দায়বদ্ধ মহাত্মা গান্ধীৰ নেতৃত্বত অহিংসা আৰু স্বাধীনতা সংগ্ৰামৰ পিছত আগষ্ট তাৰিখে স্বাধীনতা নিজা বা স্থানীয় সংবিধান নাছিল দেশ এখন চলাবলৈ বিভিন্ন নীতি নিয়ম আইনৰ প্ৰয়োজন হয় তাৰ বাবে উনৈছশ সাতচল্লিশ চনৰ আঠাইশ আগষ্ট তাৰিখে ডক্টৰ বি আৰ আম্বেদকাৰক অধ্যক্ষ পাতি এখন খচৰা কমিটি গঠন কৰে আৰু সংবিধানখন লিখাৰ দায়িত্ব কৰে দীঘল সংবিধানখন লিখি উলিয়াইছিল তাৰপিছত ঊনৈছশ পঞ্চাশ চনৰ ছাব্বিশ জানুৱাৰী তাৰিখে দেশজুৰি সংবিধানখন কাৰ্যকৰী কৰা হয় তাৰ পিছৰ পৰাই ছাব্বিশ জানুৱাৰী তাৰিখটো সমগ্ৰ দেশত গণতন্ত্ৰ দিৱস হিচাপে উদযাপন কৰা হয় দিৱসৰ মুখ্য সমাৰোহ দিল্লীৰ লগতে ৰাজ্যসমূহতো উলহ মালহৰে উদযাপন কৰা হয় এই দিৱস উদযাপনৰ জৰিয়তে ভাৰতৰ স্বাধীনতাৰ কাৰণে প্ৰাণ আহতি দিয়া ব্যক্তিসকলক স্মৰণ কৰা হয় কেৱল এইখিনিয়েই নহয় দেশৰ নাগৰিক হিচাপে আমাৰো কিছুমান দায়িত্ব আৰু কৰ্তব্য আছে গতিকে আজিৰ দিনটোত আমি সকলোৱে শপত লওঁ যে দেশৰ উন্নয়নৰ বাবে আমি সকলোৱে উজ্জ্বল কৰিম জয় হিন্দ জয় ভাৰত বন্দে মাতাৰম ভাৰত মাতা কি জয় ধন্যবাদ যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে তোমালোকে বন্ধু বান্ধৱী ভাইটি ভণ্টিৰ লগত শ্বেয়াৰ কৰিবা ধন্যবাদ